মোক লৈ ভয় খাব লগা নাই প্ৰেম ভাল পোৱাত কিছুমান বিষয় অপ্ৰাসংগিক ইয়াত ফ্ৰিজ সুটকেস দা তৰোৱাল অৰ্থহীন মই তেওঁক ভাল পাইছো তেওঁ মোক ভাল পাইছে মই কি ধৰ্ম তেওঁ কি ধৰ্ম সেয়াও অৰ্থহীন প্ৰেম এনেকুৱাই বলিউডৰ অভিনেত্ৰী স্বৰা ভাস্কৰে বিবাহৰ খবৰ সন্দৰ্ভত কিছুদিন ধৰি বাতৰিৰ শিৰোনামা দখল কৰিছে তেওঁ এছপি নেতা ফাহাদ আহমেদৰ সৈতে আদালতত বিবাহপাশত আবদ্ধ হয় যাৰ বিষয়ে তেওঁ 16 ফেব্ৰুৱাৰীত ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' শ্বেয়াৰ কৰিছিল এই খবৰটো চৰ্চা হোৱাৰ পাছৰে পৰা আৰম্ভ হয় ট্ৰলিং এজন মুছলিম যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ বাবে স্বৰা ভাস্কৰে ট্ৰলিঙৰ সন্মুখীন হ'ব লগা হয় ইফালে এই সন্দৰ্ভত এতিয়া মুকলিকৈ মন্তব্য কৰিছে স্বৰা ভাস্কৰ মই হিন্দু নে মুছলমান তেওঁ হিন্দু নে মুছলমান সেইবোৰ বিচাৰ কৰা মানুহে প্ৰেম আৰু আবেগ বুজি নাপায় বুলি উল্লেখ কৰিছে স্বৰা ভাস্কৰে এনেকুৱা মানুহে আনৰ সংসাৰ ভাঙি ফুৰে হয় এগৰাকী প্ৰিয় অভিনেত্ৰী স্বৰা ভাস্কৰে ৰাজনৈতিক ফাহাদ আহমেদৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ পাছৰে পৰা টুইটাৰত কিছুমান মানুহে সুটকেস আৰু ফ্ৰিজৰ প্ৰসংগ দি ট্ৰলিং কৰিবলৈ আৰম্ভ কৰিছে স্বৰা ভাস্কৰক ইয়াৰ প্ৰত্যুত্তৰ দি ইতিমধ্যে স্বৰাই লিখিছে ট্ৰল কৰা মানুহবোৰক স্বৰা ভাস্কৰে মুকলিকৈ প্ৰত্যাহ্বান আগবঢ়াইছে তেওঁ কৈছে যে আমাক জীয়াই থাকিবলৈ দিব আমাক সুখী হ'বলৈ আশীৰ্বাদ কৰক দুয়ো ভিন্ন ধৰ্মৰ হোৱাৰ বাবে কিছুমান মানুহে ধৰ্মৰ প্ৰসংগ আনি দুয়োকে সমালোচনা কৰিবলৈ আৰম্ভ কৰিছিল ইয়াত লাভ জেহাদৰ প্ৰসংগ দানিব বিয়াৰ দিনটোত স্বৰা ভাস্কৰ আৰু স্বামী ফাহাদক আক্ৰমণ কৰিছিল বিভিন্নজনে লাভ জেহাদৰ প্ৰসংগ আনিও বিভিন্নজনে আক্ৰমণ কৰিছিল স্বৰা আৰু ফাহাদক আনকি কিছুমান মুছলিম ধৰ্মগুৰুৱে স্বৰাৰ ব্যক্তিগত ধৰ্মক সলনি কৰিবলৈ হেঁচা দিয়াৰ লগতে ধৰ্মান্তৰিত হ'বলৈ অহৰহ হেঁচা দিছিল বুলি খবৰ ওলাইছিল উল্লেখযোগ্য যে স্বৰা ভাস্কৰ আৰু ফাহাদ আহমেদে 6 জানুৱাৰীত বিবাহৰ বাবে আদালতত কাগজ-পত্ৰ দাখিল কৰিছিল যিটো তেওঁলোকে প্ৰায় 40 দিনৰ পাছত প্ৰকাশ কৰিছিল স্বৰাই শ্বেয়াৰ কৰা ভিডিঅ' অনুসৰি 2019 চনৰ প্ৰতিবাদৰ জৰিয়তে দুয়োৰে কাহিনী আৰম্ভ হৈছিল দুইজনে লগ পাইছিল একেলগে সেলফি তুলিছিল আৰু তাৰ পাছতে এই সম্পৰ্ক ক্ৰমান্বয়ে আগবাঢ়িছিল একে সময়তে দুয়োৰে বিয়া হ'ল আদালতত এতিয়া মাৰ্চ মাহত দুইজনে ৰীতি-নীতি অনুসৰি বিয়া হ'ব বুলিও খবৰ ওলাইছে নিউজ টেক্স ৰিপোৰ্ট প্ৰাগ নিউজ ডিজিটেল মোক লৈ ভয় খাব লগা নাই প্ৰেম ভাল পোৱাত কিছুমান বিষয় অপ্ৰাসংগিক ইয়াত ফ্ৰিজ সুটকেস দা তৰোৱাল অৰ্থহীন মই তেওঁক ভাল পাইছো তেওঁ মোক ভাল পাইছে মই কি ধৰ্ম তেওঁ কি ধৰ্ম সেয়াও অৰ্থহীন প্ৰেম এনেকুৱাই বলিউডৰ অভিনেত্ৰী স্বৰা ভাস্কৰে বিবাহৰ খবৰ সন্দৰ্ভত কিছুদিন ধৰি বাতৰিৰ শিৰোনামা দখল কৰিছে তেওঁ এছপি নেতা ফাহাদ আহমেদৰ সৈতে আদালতত বিবাহপাশত আবদ্ধ হয় যাৰ বিষয়ে তেওঁ 16 ফেব্ৰুৱাৰীত ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' শ্বেয়াৰ কৰিছিল এই খবৰটো চৰ্চা হোৱাৰ পাছৰে পৰা আৰম্ভ হয় ট্ৰলিং এজন মুছলিম যুৱকৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ বাবে স্বৰা ভাস্কৰে ট্ৰলিঙৰ সন্মুখীন হ'ব লগা হয় ইফালে এই সন্দৰ্ভত এতিয়া মুকলিকৈ মন্তব্য কৰিছে স্বৰা ভাস্কৰ মই হিন্দু নে মুছলমান তেওঁ হিন্দু নে মুছলমান সেইবোৰ বিচাৰ কৰা মানুহে প্ৰেম আৰু আবেগ বুজি নাপায় বুলি উল্লেখ কৰিছে স্বৰা ভাস্কৰে এনেকুৱা মানুহে আনৰ সংসাৰ ভাঙি ফুৰে হয় এগৰাকী প্ৰিয় অভিনেত্ৰী স্বৰা ভাস্কৰে ৰাজনৈতিক ফাহাদ আহমেদৰ সৈতে বিবাহপাশত আবদ্ধ হোৱাৰ পাছৰে পৰা টুইটাৰত কিছুমান মানুহে সুটকেস আৰু ফ্ৰিজৰ প্ৰসংগ দি ট্ৰলিং কৰিবলৈ আৰম্ভ কৰিছে স্বৰা ভাস্কৰক ইয়াৰ প্ৰত্যুত্তৰ দি ইতিমধ্যে স্বৰাই লিখিছে ট্ৰল কৰা মানুহবোৰক স্বৰা ভাস্কৰে মুকলিকৈ প্ৰত্যাহ্বান আগবঢ়াইছে তেওঁ কৈছে যে আমাক জীয়াই থাকিবলৈ দিব আমাক সুখী হ'বলৈ আশীৰ্বাদ কৰক দুয়ো ভিন্ন ধৰ্মৰ হোৱাৰ বাবে কিছুমান মানুহে ধৰ্মৰ প্ৰসংগ আনি দুয়োকে সমালোচনা কৰিবলৈ আৰম্ভ কৰিছিল ইয়াত লাভ জেহাদৰ প্ৰসংগ দানিব বিয়াৰ দিনটোত স্বৰা ভাস্কৰ আৰু স্বামী ফাহাদক আক্ৰমণ কৰিছিল বিভিন্নজনে লাভ জেহাদৰ প্ৰসংগ আনিও বিভিন্নজনে আক্ৰমণ কৰিছিল স্বৰা আৰু ফাহাদক আনকি কিছুমান মুছলিম ধৰ্মগুৰুৱে স্বৰাৰ ব্যক্তিগত ধৰ্মক সলনি কৰিবলৈ হেঁচা দিয়াৰ লগতে ধৰ্মান্তৰিত হ'বলৈ অহৰহ হেঁচা দিছিল বুলি খবৰ ওলাইছিল
উল্লেখযোগ্য যে স্বাৰা ভাস্কৰ আৰু ফাৰহাদ আহমেদে 6 জানুৱাৰীত বিবাহৰ বাবে আদালতত কাগজ-পত্ৰ দাখিল কৰিছিল যিটো তেওঁলোকে প্ৰায় 40 দিনৰ পাছত প্ৰকাশ কৰিছিল স্বাৰাই শ্বেয়াৰ কৰা ভিডিঅ' অনুসৰি 2019 চনৰ প্ৰতিবাদৰ জৰিয়তে দুয়োৰে কাহিনী আৰম্ভ হৈছিল দুইজনে লগ পাইছিল একেলগে সেলফি তুলিছিল আৰু তাৰ পাছতে এই সম্পৰ্ক ক্ৰমান্বয়ে আগবাঢ়িছিল একে সময়তে দুয়োৰে বিয়া হ'ল আদালতত এতিয়া মাৰ্চ মাহত দুইজনে ৰীতি-নীতি অনুসৰি বিয়া হ'ব বুলিও খবৰ ওলাইছে নিউজ টেক্স ৰিপোৰ্ট প্ৰাগ নিউজ ডিজিটেল